গোৱালপাৰা লোকগীতৰ ৬১ সম্মাৰ্গী প্ৰতিমা বৰুৱা পাণ্ডে ১৯৩৫ চনৰ ৩ অক্টোবৰত জন্ম লাভ কৰিছিল প্ৰতিমা বৰুৱা পাণ্ডে। দেশৰ বিখ্যাত হাতী বিশেষজ্ঞ প্ৰাকৃতিক চন্দ্ৰ বৰুৱাৰ কন্যা প্ৰতিমা বৰুৱা পাণ্ডে। তাৰোপৰি দেশৰ প্ৰখ্যাত চিত্ৰ নিৰ্মাতা প্ৰমথেশ বৰুৱাৰ ভতিজী আছিল প্ৰতিমা বৰুৱা পাণ্ডে। কলকাতাত জন্মগ্ৰহণ কৰিছিল প্ৰতিমা বৰুৱা পাণ্ডে। পৰৱৰ্তী পৰ্যায়ত কলকাতা এৰি অসমৰ গৌৰীপুৰত বাস কৰিবলৈ লয় প্ৰতিমা বৰুৱা পাণ্ডে। বাল্যকালৰ পৰা প্ৰকৃতিৰ প্ৰতি আকৃষ্ট আছিল প্ৰতিমা বৰুৱা পাণ্ডে। তেওঁৰ বাসগৃহ মাটিয়াবাগৰ হাৱা মহল অৱস্থিত আছিল গদাধৰ নদীৰ পাৰত। স্বাভাৱিকতে এই পৰিৱেশত প্ৰকৃতিৰ প্ৰতি আকৃষ্ট হৈছিল প্ৰতিমা বৰুৱা পাণ্ডে। তাৰোপৰি পিতৃ প্ৰাকৃতিক বৰুৱাৰ হাতীৰে থকা বিশেষ সম্পৰ্কই প্ৰভাৱ পেলাইছিল শিশু প্ৰতিমাৰ মনত। হাতী ধৰাৰ সময়ত পিতৃৰ সৈতে প্ৰায় জংঘললৈ গৈছিল প্ৰতিমা বৰুৱা পাণ্ডে। হাতী ধৰাৰ সময়ত পিতৃৰ সৈতে থকা বিভিন্নজনে গাইছিল এক বিশেষ গান। স্বাভাৱিকতে শিশু প্ৰতিমাই আকৰ্ষিত হৈছিল এই গানবোৰৰ প্ৰতি। শিশু হিচাপে প্ৰতিমাই মনৰ ভিতৰতে গুণগুণাব ধৰিছিল এই বিশেষ বিশেষ গানসমূহ। লাহে লাহে সংগীত জগতত ভৰি দিলে প্ৰতিমা বৰুৱা পাণ্ডে। ইয়াৰ পাছতে অবিভক্ত গোৱালপাৰা জিলাৰ বিভিন্ন থলুৱা গানসমূহ গাবলৈ আৰম্ভ কৰিলে প্ৰতিমা বৰুৱা পাণ্ডে। হাতী বস কৰাৰ গান তথা দেশী গানৰ পৰা বিশেষভাৱে আকৃষ্ট হয় প্ৰতিমা বৰুৱা পাণ্ডে। এনেদৰেই এটা সময় গোৱালপাৰা লোকসংগীতৰ বিশেষ প্ৰখ্যাত হৈ প্ৰতিমা বৰুৱা পাণ্ডে। লোকসংগীতৰ উপৰিও কেইবাখনো অসমীয়া কথাছবিতো কণ্ঠদান কৰিছিল প্ৰতিমা বৰুৱা পাণ্ডে। হস্তীৰ কন্যা হিচাপে জনপ্ৰিয় আৰু পৰিচিত আছিল প্ৰতিমা বৰুৱা পাণ্ডে। সুদক্ষ ডক্টৰ ভূপেন হাজৰিকাৰ এৰাবতৰ সুৰেৰ যোগেদি অসমীয়া ছবিটো ভুমুকি মাৰিছিল তেখেতে। পলাশৰ ৰং, গজমুক্তা, হস্তীৰ কন্যা, মাহুত বন্ধুৰে আদি ছবিটো কণ্ঠদান কৰিছিল প্ৰতিমা বৰুৱা পাণ্ডে। ১৯৭৫ চনত ভূপেন হাজৰিকাৰ সৈতে গোৱা গান বাণীপত্ৰ হৈছিল এই চেম্পিত। এই গানসমূহ অতিকৈ জনপ্ৰিয় হৈ পৰিছিল সমগ্ৰ ৰাজ্যতে। তাৰোপৰি ইণ্ডিয়ান পিপুলছ থিয়েটাৰ এছ'চিয়েশ্যনৰ সৈতেও জড়িত আছিল প্ৰতিমা বৰুৱা পাণ্ডে। ডক্টৰ ভূপেন হাজৰিকাৰ উপৰিও বিশিষ্ট শিল্পী হেমাংগ বিশ্বাস, দিলীপ শৰ্মাৰ সৈতেও সংগীতৰ অনুষ্ঠানত ভাগ লৈছিল প্ৰতিমা বৰুৱা পাণ্ডে। ১৯৯১ চনত পদ্মশ্ৰী সন্মান লাভ কৰিছিল প্ৰতিমা বৰুৱা পাণ্ডে। সংগীত নাটক একাডেমিও লাভ কৰিছিল তেখেতে। ২০০২ চনৰ ২৭ ডিচেম্বৰত মৃত্যু হৈছিল গোৱালপাৰা সংগীতৰ ৬১ সম্মাৰ্গী প্ৰতিমা বৰুৱা পাণ্ডে। মোৰ বাহুত মধুৰে, হস্তীৰ কন্যা, দিনে দিনে, কমলা সুন্দৰী নাচে আদি বহুতো বিখ্যাত গীত প্ৰতিমা বৰুৱা পাণ্ডে।